নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালেই আছে। আজি মই এটা নতুন ৰেচিপি লৈ আহিছোঁ। ৰেচিপিটো হৈছে ভেদ ফুলৰ ঠাৰি ভাজি। আপোনালোকে কোনে কোনে খাইছে মোক জনাবচোন। ভেদ ফুলৰ ঠাৰিবিলাক মই এতিয়া সৰু সৰু চাইজত টুকুৰা টুকুৰিকৈ কাটি লৈছোঁ। তাত মই এতিয়া অকণমান নিমখ দি অকণমান সময় কাৰণে ৰাখি থৈ দিম। হ'লে যিটো পানী ওলাই যায় সেই পানীকণ পেলাই দিব লাগে। এতিয়া মই এখন কেৰাহীত তেল দিছোঁ, তাত মই অলপ ক'লা জিৰা দিম। ক'লা জিৰা দিয়াৰ পাছত মই ভেদ ফুলৰ ঠাৰিখিনি দি দিম। ইয়াত মই আকৌ নিমখ ব্যৱহাৰ নকৰোঁ, কিয়নো অলপ দেৰি আগতে মই নিমখতে তিয়াই ৰাখিছিলোঁ। এতিয়া নিমখ নিদিলে হ'ব। অলপ হালধি দি ভালদৰে ভাজি ল'ম। ইয়াত মই বেছি মছলা ব্যৱহাৰ নকৰোঁ। ইয়াত মই পকা জলকীয়া কেইটামান কাটি দি দিছোঁ যাতে অকণমান জ্বলা হয়। আপোনালোকে পিচি দিব পাৰে, মই কিন্তু পিচি নাই দিয়া, মই কাটিহে দিছোঁ। আৰু ইয়াত মছলা হিচাপে মই দিছোঁ সৰিয়হ অকণমান পিচি, আৰু একো মছলা ব্যৱহাৰ কৰা নাই মই। এতিয়া সৰিয়হখিনি দি তাতে অকণমান পানী দি দিছোঁ। এতিয়া পানীকণ শুকোৱালৈকে অকণমান ভাজি থাকিব লাগিব। পানী শুকাই আহিলে আমাৰ ভাজি ৰেডি হৈ যাব। মই বনোৱাৰ দৰে আপোনালোকে এবাৰ বনাই খাই চাব, খুবেই ভাল লাগে। যদি মোৰ এই ৰেচিপিটো ভাল লাগিলে আপোনালোকে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আজিসকল মোৰ চেনেলত নতুনকৈ মোৰ ৰেচিপিটো চাইছে, সেইসকলে যাতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে। আজিলৈ আহোঁ তেন্তে, ধন্যবাদ।